Hello guys, আজি আমি MT15 ৰ ক্লাছ প্লেট লগাম। চাই ৰাখিব কেনেকৈ লগাম। এতিয়া ক্লাছ প্লেটটো খুলি আছো। ক্লাছ প্লেটৰ নটটো সদায় ৰেঞ্চেদি খুলিব লাগে, আঁতৰি মাৰি খুলিলে নটটো বেয়া হৈ যায়। এইটো ক্লাছ প্লেট আৰু গোটেই বস্তুকেইটা এতিয়া লগাই দিম, চাই থাকিব কেনেকৈ লগাম। এতিয়া নটটো টাইট দিছোঁ। এতিয়া ক্লাছ প্লেটটো লগাই আছোঁ। ক্লাছ প্লেটৰ পাতিটো আউটছাইডটো বাহিৰ চাইডে থাকিব লাগে, নহ'লে বাইকখন ক্লাছটো ধৰিলেও আগলৈ গৈ থাকে। এতিয়া ক্লাছ প্লেটটো লগাই হৈ গ'ল। ক্লাছ প্লেটৰ ওপৰত মবিল অলপ দি লৈছোঁ। এতিয়া ক্লাছ প্লেটৰ কেচিংটো লগাই দিছোঁগৈ। ক্লাছ কেচিঙৰ নটকেইটা লগাই দিছোঁ। এতিয়া মবিল ফিল্টাৰটো চেঞ্জ কৰি দিছোঁ লগতে। মবিলটো ঢালি দিছোঁ। এতিয়া ক্লাছ প্লেট লগাই মেলি হৈ গ'ল। এতিয়া টেষ্ট ড্ৰাইভটো কৰি চাইছোঁ। বাইকটো চলাই ভালেই লাগিছে।